যে বনুয়া হৈ গল কোনিয়া জানি এটো গুটেটো অরেঞ্জ আছিল এটো অলপ ম্যাট ব্ল্যাক গ্রাফিক্স মাইলু গাইস ঠেলি ঠেলি তেল বসাইছো অলপমান তেল একেবারে নাই লো ফিউল গুড়া গুড়া অ্যাক্সিডেন্ট বাচ্চা চা খাই আছে সব গাইস হ্যালো গাইস ওয়েলকাম টু মাই ইউটিউব চ্যানেল আমি জাস্ট তো গাইস মানে এক্সিডেন্ট তো কেনেকা হল মানে এটো পেটাক লব কৈছিল আও কি মানে টার্নিং অটো মানে অল খালি সিডি গলালে মানে তার আৰু পাছৰ সাটো পৰি আছিল তাতে স্লিপ খাই গল দুজন আছিল এটা অল কংকে ডুপাল পালে আও ই অল বেছিকে পালে ভৰি হাতত লাগিছে মুখত লাগিছে ফেসত লাগিছে অলপমান এইটো এটা চাই হওঁগে কেনেকা কি দুখ পাইছে আৰু বলক গৈ ধৰিম এতিয়া ঠিক আছে মোৰ লগত এতিয়া মোৰ লগত গৈ আছে এতিয়া ৰাজ লগৰ হয় ঘৰৰ ওচৰে হয় ই বেলেগ গাঁও মই বেলেগ গাঁও একেলগত গৈ আছোঁ এতিয়া তাক চাই মানে ইও আছিলে কালি কালি ই মোৰ লগত আছিলে বুলি বাচি গ'ল নহ'লে তাৰ লগত গ'লে হয় ইয়াকো দুখ পালে হয় গম পাইছে নাই ই বাচি গ'ল মোৰ লগত থকাৰ কাৰণে এতিয়া ব'লক কাক লাগে দেখা হেৰু না কাক লাগে দেখা না ইউটিউব ভাল যে লাহিলে কম লাগে আরে এত লাগে গো সেটা ইও বিন লাগে গো কি করে ফালতু না লাগে সরি রোখ বলেন যে কি হয়েছে তাহলে ওই না অ্যাক্সিডেন্ট বকনি যাব অ্যাক্সিডেন্ট বাচ্চা চা খাই আছে সব গাইস লাগিছো ভয়সে ফুলি গৈছে আঙুলি সাঙুলি মচকি গৈছে ও পাল দে ওই কোন মাং গম লাগে গৈছে গাইছ তাত মই চাইহিলোঁ দেউতাই চাইহিলোঁ অলপ বেছিকৈ দুখ পাইছে বেচা মানে এইটো আঙুলি চাঙুলিকো মোচুক খাই গৈছে আৰু ফুলি গৈছে হাতখিনি ভৰিখিনি ফুলি গৈছে হাতটো ফুলা নাই আৰু এটা ঠেঙৰ ডোখৰ ভৰিডোখৰত দুখ পাইছিলে কালি মানে মোজাযোৰ ফাটি গ'ল মানে এনেকুৱা এক্সিডেণ্ট হ'ল মানে ই মোজা ফাটি গৈছিলে তাৰ তো সেইটোৱে ভৰিত দুখ পাইছে আঁঠুত দুখ পাইছে হাতত দুখ পাইছে এই এনেকৈ এনেকৈ দেখি দুখ পাইছে আপোনালোকে দেখিলে চাগে আপোনালোকক দেখালোঁ তো সেইটোৱে বেয়া লাগিছে তাৰ কাৰণে আৰু কি কৰিব বাইকটো চলাইছে বাৰু ভালে চলাইছে কিন্তু টাৰ্ণিঙতটো শ্ল' কৰিব লাগে ন সেইটোৱে হ'ল অঁ তো সেইটোৱে আপোনালোকে অলপ ভালকৈ চলাব ৰাইট ছেফ মানে এনেকুৱা মানে একো নাই স্পীড চলালে চলালে একো নাই কিন্তু টাৰ্ণিঙত সদায় মানে শ্ল' হৈ দিলে ভাল আৰু পিছত এনেই কিবা বেয়া ঘটনা হ'ব আৰু সেইটোৱে টাৰ্ণিঙত সদায় শ্ল' হ'ব আৰু চাব ৰাস্তাটো কেনেকুৱা আছে আৰু টাৰ্ণিংটো অলপ মানে বালি চালি আছে যদি তাৰ তেতিয়াতো আৰু শ্ল' কৰি দিব আৰু দেই মই সেনেকুৱাই আৰু কেতিয়াবা মই মইতো স্কুটি লৈ উৰি গৈছোঁ পথাৰত গম পাইছা নাই স্কুটি গম পাই স্কুটিটো বহুত বেয়া বুলি পটককৈ ব্ৰেক নালাগে সেইটোৱেই হ'ল মইতো স্কুটিত উৰি গৈছোঁ পথাৰত হ'লেও একো নহ'ল গোটেই ফিল্ড পথাৰত পানী আছিলে সেইকাৰণে একো নহ'ল লাগ ভাল ন মোৰ সেইটোৱে এতিয়া বাইকততো ইমান এইটো নহয় মানে বাইকটো অলপ স্পীড চলাওঁ কেতিয়াবা কেতিয়াবা কিন্তু এতিয়া পটককৈ স্পীড চলাবলৈ মানা কৰিছে বাৰু মোক 50 কে ওপৰত চলোৱা নাই এতিয়ালৈকে সেইটোৱে কথা তো আপোনালোকে ভালকৈ চলাব তো এতিয়া আমি আহিলোঁ আমাৰ এইফালে কি কয় আমাৰ এইফালে নাওঘাট বুলি কয় আৰু জেগাডোখৰ আছে দলং এখন আছে বড়ো নদী এটা ডাঙৰ নদী এখন আছে আৰু তাতে যাওঁ এতিয়া অলপ বাইকৰ অলপ ভিডিঅ' চিডিঅ' বনাওঁ ৰিলছ এটা বনাওঁ অলপ চালিয়াকৈ বনাওঁ আপোনালোকে সেইটো ৰিল চাব মই ইনষ্টাগ্ৰামৰ আই ডি মেনশ্যন কৰি দিম ডিছক্ৰিপশ্যনত আৰু আপোনালোকে চাব ইয়াৰো দি দিম ইয়াৰো চাই ল'ব এই খাটানা ৰিলছ বনায় আকৌ ট্ৰানজেকশ্যন ভিডিঅ' খাটৰা বনায় গম পাই নাই কাপোৰ পক পককৈ সলাই দিয়ে গম পাই নাই তো ইয়াৰ ভিডিঅ'খিনি চাব মই ইয়াৰো লিংক দি দিম মোৰটো চাই দিব ফ'ল' কৰি দিব এনেই ফলোৱাৰ্ছ কম 100-200 আছে নতুন একাউণ্ট হয় আগৰ একাউণ্টটো মানে অলপ
প্ৰবলেম হৈ গল পাছো সাছো পাই থাকিলো এটা নতুন কে খুলিছো তো তাতে সাবো আৰু ফলো কৰি দিব আৰু নিজৰ বুলি দেই এলো নহয় গাইস লো ফিউল মানে ভিকাই দেখি জানে তো আহি পালোঁ আমি আমাৰ লোকেশন লৈ তাতে ভিডিও শ্বুট কৰিম চালিয়া যা একদম এফালে বাগানে বাগান এফালে পাটঘৰ খেতি এইটো আমাৰ লোকেশন তাতে অলপ ভিডিও শ্বুট কৰিম এফালে নদী এফালে নাগালেণ্ড এফালে অসম এফালে নাগালেণ্ড এফালে অসম আমি মাজত তো গাইস লোকেশনত আহি পাই গলোঁ আৰু ইয়াত দেখিছে পুৰা ফাটাফাটি ৰোড মই একদম অটো পাছফালে চাহত বহি আছোঁ তো এইটোৱে লোকেশ্যন আমাৰ আৰু এইফালে এই তাত মানুহ মৰিলে বোলে তাতে যে মানুহ জ্বলাবলৈ ৰেডি কৰিছে এইটো চাওক আৰু আমি ইয়াত ভিডিঅ' বনাইছোঁ ভিডিঅ' বনোৱা হৈ গ'ল কইনাজনী তো এতিয়া ই কেইটামান ৰিলছ বনাই বোলে ৰিলছ ৰিলছ বনাই লওঁ তাৰপিছত ঘৰ যাব লাগিব ফটাফাটি ৰ'দ একদম তো এইখনে বাইকখন কিবা নতুনকৈ মডিফাই কৰিলোঁ অলপমান এইটো চাওক এইটো গোটেইটো অৰেঞ্জ আছিলে এইটো অলপ মেট ব্লেক গ্ৰাফিক্স মাৰিলোঁ আৰু একো নাই এইটো আইনাটো মই খুলিছিলোঁ মায়ে যিটো গালি দিলে নহয় আকৌ লগাই দিলোঁ এইখনটো মানে অভাৰ অৰেঞ্জ আছিলে অলপ বেয়া দেখাইছিলে বাইকটো বাৰু সেইকাৰণে অলপ ব্লেক মাৰিলোঁ আৰু এইবাৰ মানে বহুত প্ৰব্লেম শুনিছোঁ ডিউক 250ৰ চেন্সৰ বেয়া বুলি কিন্তু মোৰতো এতিয়ালৈকে বৰ্তমান একো প্ৰব্লেম দিয়া নাই বাইকটো বেলেগে মোক ইনষ্টাগ্ৰামতো কমেণ্টত কৈছে চেন্সৰ প্ৰব্লেম বুলি কিন্তু এতিয়ালৈকে মই পোৱা নাই জানো আগত গৈ পেলাই কি হয় আৰু তো ভিডিঅ' চিডিঅ' বনালোঁ আৰু বনাই লওঁ কেইটামান তাৰপিছত কৈ থাকোঁ ইয়াৰপৰা কিয় গাইজ ঠেলি ঠেলি তেল পচাইছোঁ অলপমান তেল একেবাৰে নাই লো ফিউল ঘূৰা ঘূৰা বেগৰ অমৃত দৰে বহু বলি আহি যা ৰাখ অমৃন্দৰ বহু বলি জানিম এইকেইটামান ফটো মাৰে বোলে চালি লওঁ আকৌ দেই তো গাইজ ইমানটো দে ভিডিঅ' চিডিঅ' বনাই ল'লোঁ আৰু ভিডিঅ'টো চাব ইনষ্টাগ্ৰামত দিম আৰু ডিছক্ৰিপশ্যনত লিংক থাকিব যিহেতু আজি মানে ব্লগ কৰি নেকি মানে লগৰটো চাব গ'লোঁ এক্সিডেণ্ট হৈছিলে ভিডিঅ' শ্বুট কৰিলোঁ ইমানটোৱে আৰু ভিডিঅ'টো আৰু বহুত দিনৰ পিছত ব্লগ দিছোঁ আৰু কেইটামান ব্লগ কৰিছিলোঁ এডিট কৰিবলৈ মানে মিলি থাকিলে সেইকাৰণে নিদিওঁ আৰু তো আজি কিমান দিনৰ পিছত দিলোঁ আকৌ ব্লগ তো ইমানটোৱে ব্লগটো ইমানেই বনাব পাৰিলোঁ আৰু দেই মানে ঘৰ কাম আহি থাকিলে মানে মানে ৰেচন চাবলৈ আনিব লাগে ন সেইটো ল'বলৈ যাম এতিয়া তো ইমানটোতে ব্লগ সামৰি দিছোঁ ঘৰ কামখিনি কেইটা খাই থাকিম আপোনালোকৰ কাৰণে আপোনালোকেও বহি যাব তো ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু আগত দুবিলাক আকৌ এনেকুৱা ব্লগ আহি থাকিব দেই ইগনৰ মাই চুলি চুলি ইজ এনিথিং একদম চালিয়া চুলি হয় এইটো ইগনৰ কৰিব দেই